বেহাৰবাৰী আউটপোষ্টৰ মণিবৌৰ খবৰটো পালেনে? অৱশেষত অনুৰাগীৰ উৎকণ্ঠাৰ অৱসান পৰিল। ইমান দিনে অধিক আগ্ৰহেৰে আশা কৰি থকা খবৰটো দিলে মণিবৌৱে। সকলো সবিশেষ জানিবলৈ অনুগ্ৰহ কৰি ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে অলপো স্কিপ নকৰাকৈ চাই থাকিব। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে আন্তৰিক স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ। বেহাৰবাৰী আউটপোষ্টত মণিবৌৰ চৰিত্ৰত সুন্দৰ অভিনয় কৰি অসমবাসী হৃদয় জয় কৰা জনপ্ৰিয় অভিনেত্ৰী পাপৰি বৰাৰ ভাল খবৰটো পালেনে? মণিবৌৰ ভাল খবৰত আনন্দিত হৈ পৰিছে অনুৰাগী আৰু সামাজিক মাধ্যমত মণিবৌক শুভেচ্ছাৰে উপচাই পেলাইছে। দীৰ্ঘদিনৰ অনুৰাগী উৎকণ্ঠাৰ অৱসান পেলাই মণিবৌৱে দিলে এক ভাল খবৰ। আমিও আমাৰ চেনেলৰ তৰফৰ পৰা বেহাৰবাৰী আউটপোষ্টৰ জনপ্ৰিয় মণিবৌ তথা জনপ্ৰিয় অভিনেত্ৰী পাপৰি বৰাক সেয়া পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। বেহাৰবাৰী আউটপোষ্টৰ মণিবৌ খ্যাত অভিনেত্ৰী পাপৰি বৰাৰ ভাল খবৰটো হ'ল যে 2025-26 নাট্যবৰ্ষত মণিবৌ ভ্ৰাম্যমান থিয়েটাৰত অভিনয় কৰিব বুলি জানিব পৰা গৈছে। জানিব পৰা মতে মণিবৌৱে ৰাজধানী থিয়েটাৰত অভিনয় কৰিবলৈ চুক্তিবদ্ধ হৈছে। খবৰটো জানি বাৰু আপোনালোকে কেনেকুৱা পালে? যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু যদি নতুনকৈ আমাৰ চেনেলটো চাই আছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব বুলি আশা ৰাখিলোঁ। অন্য এটা নতুন ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতি আজিলৈ বিদায় মাগিছোঁ। ধন্যবাদ। জয় আই অসম।